কাহিদি পথে মোৰ ভনীজনীয়ে টিউচন কৰিবলৈ আহিছে। তাইক এখন গাড়ীৰে খুন্দিয়াই পথৰ কাষতে পেলাই থৈ গ'ল। গাড়ীখনে তাইক উঠাই চিকিৎসালয়লৈ নিয়াৰ সলনি পলাল। তাই ৰাজপথৰ কাষত ধৰফৰাই থাকিল বহু সময়। এজন মানুহে মোৰ ভনীজনীক খুন্দা মৰা দেখিও কোনো ধৰণৰ সহায় নকৰিলে। আন এজনক ফোন কৰি তেওঁ মাথো ক'লে তাত পগলা এটাক খুন্দিয়ালে বুলি। ছোৱালীজনীক গাড়ীৰে খুন্দিয়াই পেলাই থৈ গ'ল, তথাপিও কোনো ওলাই নাহিল সহায় কৰিবলৈ। ভনীয়েকৰ মৃতদেহ সন্মুখত ৰৈ এজন লোকে কৈ গ'ল মানৱতাবিহীন মানুহৰ কথা। আচলতে ইচ্ছা কৰাহেঁতেন বচাব পাৰিলেহেঁতেন যিখন গাড়ীয়ে খুন্দিয়াইছে সেই গাড়ীখনৰ এতিয়ালৈকে আমি কোনো ধৰণৰ সুহূত পোৱা নাই। মানে যেতিয়া খুন্দিয়ালে তাৰ চাগে আধা ঘণ্টা প্ৰায় 45 মিনিটৰ পিছতহে আমি গম পাইছোঁ যে তাইক খুন্দিয়ালে বুলি। এতিয়া খুন্দিওৱাৰ পিছত যদি ড্ৰাইভাৰজনে কেনে মন কৰি পিনি বা বেলেগ মানুহেও দেখিছে তেখেতসকলেও মন কৰি যদি ততাতৈয়াকৈ হস্পিটেললৈ আনিলেহেঁতেন অকণমান ট্ৰিটমেণ্টটো আৰম্ভ হ'লহেঁতেন, আৰম্ভ হোৱাহেঁতেন কিজানি ছোৱালীজনী বাচি যায়। ইয়াৰে এজন ওচৰ মানুহ এজনে তেখেতে ঘৰৰ পৰা ওলাইও অহা নাই, তেখেতে খুন্দিওৱা দেখিছে, তেখেতে বেলেগ এজন মানুহক ফোন কৰি কৈছে যে এই তাত পগলা এটা খুন্দিয়ালে নেকি, তুমি চোৱাচোন এনেকৈ বুলি কয়। গতিকে সেই মানুহজনকো আমি কৈছোঁ আপোনাৰ ৰাস্তা কিনাৰত ঘৰ, আপুনি যদি এনেকুৱা ধৰণৰ এক্সিডেণ্ট দেখে ফোনেৰে নহয়, পগলাই যদি আজি হ'লহেঁতেন, আৰে আপুনি নুচুৱে কোনো কথা নাই, আপুনি আহি পিনি পগলাই নে ওচৰ চুবুৰীয়া নে অন্তত 108 এখন মাতি পিনি আপুনিতো এই সুবিধাটো কৰি দিব পাৰিলেহেঁতেন যদিও পগলা বা। এই ঘটনা লালুকৰ সোণাপুৰৰ। ৰাতিপুৱা টিউচনলৈ বুলি ওলাই আহিছিল ভাগ্যশ্ৰী ৰাজখোৱা নামৰ এগৰাকী ছাত্ৰী। হঠাৎ লালুক সোণাপুৰত ভাগ্যশ্ৰীক খুন্দিয়াই থৈ পলায়ন কৰে এখন দ্ৰুতবেগী বাহন। পথৰ কাষতেই পৰি থকা ভাগ্যশ্ৰীয়ে মৃত্যুৰ সৈতে যুঁজি ছটফটাই থাকিল বহু সময় ধৰি। বহু সময়ৰ পাছত এখন এম্বুলেঞ্চ মাতি কেইজনমান লোকে পঠিয়ালে লখিমপুৰ মেডিকেল কলেজলৈ। লখিমপুৰ মেডিকেল কলেজৰ পৰা প্ৰেৰণ কৰে ডিব্ৰুগড় অসম মেডিকেল কলেজলৈ। ডিব্ৰুগড়লৈ নি থকাৰ অৱস্থাতেই অকাল মৃত্যুক আঁকোৱালি লয় ভাগ্যশ্ৰী। ছাত্ৰীজনীৰ তেতিয়ালৈকে মৃত্যু হোৱা নাছিলে, তেতিয়া লখিমপুৰ কলেজ মেডিকেল কলেজ আহি পাওঁতেও মৃত্যু হোৱা নাছিলে। যেতিয়া ৰেফাৰ কৰিছিলে তেতিয়া আমি নি থাকোঁতে তেতিয়াহে মানে আমি গম পাইছিলোঁ ছাত্ৰীগৰাকী মানে মোৰ ভণ্টিজনী আৰু নাই নেকি, তেতিয়াহে মানে গম পাইছিলোঁ। হয়, মোৰ ভাগৰ দদাইদেউক জীয়েক, তাইৰ নাম ভাগ্যশ্ৰী আছিলে। তাই খুব ঘৰখনৰ ভিতৰতে আমাৰ পৰিয়ালটোৰ ভিতৰতে চোকা আছিলে, তাই খুব অমায়িক আছিলে। এইজনী ছোৱালীক হেৰুৱাই পিনি আমি বহুত দুখ পাইছোঁ। জানিব পৰা মতে লালুক 2 নং পুখুৰীয়াৰ দিগন্ত ৰাজখোৱাৰ জীয়ৰী ভাগ্যশ্ৰী ৰাজখোৱা। মেধাৱী ছাত্ৰী ভাগ্যশ্ৰী ৰাজখোৱাৰ আকস্মিক মৃত্যুত এতিয়া ম্ৰিয়মান পৰিয়ালৰ লোকে। জীৱ জন্তুতকৈ অধম পৰ্যায়ত খুন্দিয়াইছে, কাৰণ কেলে আজিকালি মানুহৰ জীৱনৰ একো মূল্যই নাইকিয়া হৈছে। ইমান গাড়ী ঘোঁৰাৰ প্ৰাদুৰ্ভাৱ আৰু ইমান পুলিচ প্ৰশাসন থকা স্বত্তেও আজি এখন গাড়ীয়ে এজনী ছোৱালীক খুন্দিয়াই এই অকালতে মৃত্যুবৰণ কৰিবলগীয়া হ'ল। আৰু যিটো পৰিয়ালৰ পৰা ছোৱালীজনী বৰ্তমান স্কুলত পঢ়ি আছিলে, সোণাপুৰ পুখুৰীয়া হাইস্কুলত পঢ়ি আছিলে, তেখেতসকলৰ আৰ্থিক দুৰৱস্থা একেবাৰে শোচনীয় অৱস্থা, তথাপিও বাপেকে দিন হাজিৰা কৰি ছোৱালীজনী পঢ়াই আছিলে। ব্যুৰো ৰিপৰ্ট, লখিমপুৰ টুডে।